বাতিল হব মুসলিম বিবাহ পঞ্জীয়ন আর বিচ্ছেদ আইন। 1935 চনের আইন বাতিলর সিদ্ধান্তত রাজ্যিক ক্যাবিনেটর অনুমোদন। অসম রিপিলিং বিল 2024 অধীনত 1935 চনতে গৃহীত হওয়া মুসলিম বিবাহ পঞ্জীয়ন আর বিচ্ছেদ আইন বাতিলর সিদ্ধান্ত চূড়ান্ত করেছে হিমন্ত বিশ্ব শর্মার ক্যাবিনেটে। বাল্য বিবাহ রোধ করে মুসলমান মহিলাক ন্যায় প্রদানের লক্ষ্যে ব্রিটিশ আমলের এই আইন বাতিলের ঘোষণা ঐতিহাসিক আখ্যা মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার। আসাম মুসলিম ম্যারেজ অ্যাক্ট মে সাইল ম্যারেজ কো ইজাজত দেতা থা, তো হামনে ইয়ে স্ক্র্যাপ করকে অর্ডিনেন্স লায়ে থে, অভি ও অর্ডিনেন্স কো হাম বিল বানাউঙ্গা, অর নয়া এক কানুন আয়েগা, জিস কানুন কা আধার মে মুসলিম রেজিস্ট্রেশন অভি সরকার কা ঘর মে হোগা। আসাম মে সাইল ম্যারেজ লগভগ খতম হোনে কা কদার মে হে, হামারা ডিসেম্বর নভেম্বর মে অর এক লাইন অ্যারেস্ট হোগা। মুসলিম বিবাহ পঞ্জীয়ন আর বিচ্ছেদ আইনক লৈ দীর্ঘদিনে চলি আছে বিতর্ক। এই আইনের সুরুকারে বাল্য বিবাহত অভিযুক্ত হারি যাওয়ার অভিযোগ আনিছে বিজেপি নেতৃত্বাধীন সরকারখনে। পাছে এই আইন বাতিল করিলে রাজ্যত বাল্য বিবাহ কমকসারি বাড়িব বলিহে যুক্তি দিলে অধিবক্তা জুনেদ খালিদে। বিয়ার পঞ্জীয়ন ব্যবস্থা না থাকিলে বাল্য বিবাহ বৃদ্ধি পাব বলে আশঙ্কা অধিবক্তাগৰাকীৰ। এতিয়া আপোনাৰ ইয়াৰ পৰিণতি হ'ব কি আপোনাৰ চাইল্ড মেৰেজটো বাঢ়ি যাব, কাৰণ এতিয়া যোনে তোনে যিকোনো অৱস্থাত এখন বিয়া পঢ়াই ল'ব পাৰিব, বয়সটো ভেৰিফাই নকৰিব ল'ৰা ছোৱালীৰ, এতিয়া বৰঞ্চ চাইল্ড মেৰেজটো বাঢ়ি যাব গ্ৰাউণ্ডত। বৰ্তমান গুৱাহাটী উচ্চ ন্যায়ালয়ত বিচৰাধীন হৈ আছে মুছলিম বিবাহ পঞ্জীয়ন আৰু বিচ্ছেদ আইন। সদৌ অসম কাজী সমাজে দাখিল কৰা আবেদনৰ আধাৰত চলিছে বিচাৰ প্ৰক্ৰিয়া, কিন্তু দুবাৰকৈ শপতনামা দাখিলৰ পাছতো উচ্চ ন্যায়ালয়ৰ নিৰ্দেশ অসম চৰকাৰে পালন নকৰাৰ অভিযোগ অধিবক্তাগৰাকীৰ। এটা কেছত সুপ্ৰিম কোৰ্টে আদেশ দিছিলে যে চাইল্ড মেৰেজ ৰোধ কৰাৰ কাৰণে পঞ্জীয়নটো কম্পালচৰি কৰক, তাৰপিছত পঞ্জীয়ন কম্পালচৰি কৰিছে। এনে ক্ষেত্ৰত অসম চৰকাৰে কি এই পদক্ষেপটোৱে সঁচাকৈ মুছলমান মানে মানুহখিনি যিবিলাক গাঁৱে ভূঞে থাকে এটা এফেক্ট কৰিব, অলৰেডি এফেক্ট হৈছে, কেওছ হৈছে, বহুত মানুহ আহিছে আমাৰ ওচৰত। আমি কৈছোঁ আপোনালোকে হাইকোর্টৰ দৰস্থ হওক, হাইকোর্টত আপোনালোকে গৈ কওক আমাক কিবা এটা আমাৰ নিকা আৰু তাৰ ডাইভৰ্চৰ পঞ্জীয়নৰ ব্যৱস্থা কৰি দিব লাগে। 1 আগষ্টৰ পৰৱৰ্তী শুনানিত অসম চৰকাৰে গুৱাহাটী উচ্চ ন্যায়ালয়ত দাখিল কৰিব লাগিব মুছলিম বিবাহ পঞ্জীয়ন আৰু বিচ্ছেদ আইন বাতিল বিষয়ক শপতনামা। তাৰ পাছতহে মুছলিম বিবাহ পঞ্জীয়ন আৰু বিচ্ছেদ আইন বাতিলৰ প্ৰসংগত সিদ্ধান্ত দিব গুৱাহাটী উচ্চ ন্যায়ালয়ে। কিন্তু তাৰ পূৰ্বে কেবিনেটত লোৱা সিদ্ধান্তক চৰকাৰৰ ধৰ্মীয় মেৰুকৰণৰ চেষ্টা আখ্যা কংগ্ৰেছ বিধায়ক আব্দুল ৰচিদ মণ্ডলৰ। পুনৰবাৰ শাসনলৈ অহাৰ আশা নেদেখি বিজেপি চৰকাৰে মুছলমানক হাৰাশাস্তি কৰাৰ অভিযোগ পশ্চিম গোৱালপাৰাৰ বিধায়কগৰাকীৰ। শাস্তি দিয়াটো চৰকাৰৰ দায়িত্ব নহয়, মানুহক আইন সম্বন্ধে সজাগ কৰিব লাগিব, স্বাস্থ্য সম্বন্ধে সজাগ কৰিব লাগিব। কোনজন মানে বাৰ্ডেন চপাই ল'ব খোজে আপুনি নিজে চিন্তা কৰক, দুখীয়া হওক ধনী হওক কোনো কেতিয়াও বাৰ্ডেন ল'বলৈ নোখোজে। মুসলিম বিবাহ পঞ্জীয়ন আর বিচ্ছেদ আইন বাতিলের সিদ্ধান্তক রাজনৈতিক উদ্দেশ্য প্রণোদিত আখ্যা দিলে তৃণমূল কংগ্রেসের নেতা রিপুন বরায়। আমি এই ক্ষেত্রত আমার তৃণমূল কংগ্রেসের স্পষ্ট দৃষ্টিভঙ্গি যে এইটো অবাঞ্ছিত কথা, মুখ্যমন্ত্রী এইটো কেবল এটা তেওঁ রাজনৈতিক উদ্দেশ্যত করেছে। বিধানসভাত আলোচনা নোহোৱাকৈ কোনো আইন বাতিল নহয় বুলি স্পষ্ট কৰি দিলে AIUDFৰ বিধায়ক সুজামুদ্দিন লস্কৰে। না, এইটো আমাৰ এসেম্বলি আছে, এসেম্বলিত এইবিলাক আমাৰ বিৰোধী দলৰ পৰা আমাৰ AIUDFৰ দলৰ পৰা যি আছে আমি তাতে এসেম্বলিত এইবিলাক কথা ৰেজ কৰিব। ৰাইজক বানৰ পৰা পৰিত্ৰাণ দিয়াৰ সলনি চমক সৃষ্টিৰ বাবে ৰাজ্য চৰকাৰে মুছলিম ধৰ্মাৱলম্বী লোকক টাৰ্গেট কৰাৰ অভিযোগ ৰফিকুল ইছলামৰ। 1935 চনৰ মুছলিম বিবাহ পঞ্জীয়ন আৰু বিচ্ছেদ আইন বাতিলৰ প্ৰসংগক লৈ এইদৰে উত্তাল হৈছে অসমৰ ৰাজনীতি। হিৰকজ্যোতি মালাকাৰৰ সৈতে প্ৰিয়ব্ৰত গগৈৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।